Hello everyone, hokkolu ke swagatam janaisu mor onno eti notun video loi akha koru hokkolu bhale kukhole ase aji ami duijone jabo laisu canteenor phale aji jehetu manujanor office off ase to he karone bhabilu canteenor pore ahu go epak aru ekidin je botor tu iman dhuniya korisen hoy rodu nai borokhunu nai bor dhuniya korise aru borokhunu ezak ezak dise baro aru e ami paluhi canteen aru মই মেইনকে আজি আহিছো এটা হেলমেট লবৰ কাৰণে নহলে আমাৰ ইয়াতে মানে গেটৰ পৰা হুমাব নিদিয়ে বিনা হেলমেটত হে কাৰণে হেলমেট এটা লব আহিছো মোৰ মানে হেলমেটটো মানুজনে ইউনিটলে লৈ গৈছিলে আৰু হেৰুৱাই থৈ আহিলে হে কাৰণে হেলমেট এটা দৰকাৰ হৈছে আৰু বাকি আপোনালোকে ভিডিওটি একেবাৰে হেখলেকে চাই থাকিব আমি দুই তিনিখন ক্যান্টিনত হুমালো কিন্তু মোৰ পছন্দৰ হেলমেট এটাও নাপালো জানেনে এইবিলাক সাউকছন লৰাৰ কাৰণেহে আছে মোৰ কাৰণে নাই আৰু আৰু এইফালে দেখিছেনে কামান্ড ক্যান্টিনৰ বাহিৰৰ পৰিবেশটো ইমান ধুনিয়া নহয় আৰু আমি আকৌ আহি গলো কামান্ড ক্যান্টিন মানে কিবা কিবি অকণমান বজাৰ কৰি লওঁ বুলি ভাবিছোঁ মানে ক্যান্টিনলৈ আহিলে কিবা নহয় কিবা প্ৰয়োজন যে হয় দেই মোৰ আৰু বস্তু দেখিলে মইতো ৰবই নোৱাৰো একেবাৰে উঠাই লওঁ এগালমান মানুজনে কিন্তু এইটো স্বভাৱৰ কাৰণে মোক বহুত গালি পাৰে মই মানে দৰকাৰ নোহোৱা বস্তুটো কেণ্টিনৰ পৰা উঠাই লৈ আহোঁ মানুজনে কয় এইবিলাক কি পইচা নিদিয়াকৈ দিয়ে নেকি তোমাক বুলি কয় নহয় বস্তু লৈ থাকোঁতে আকৌ পহা পেকেট এটা দেখিলোঁ নহয় পহা পেকেটটো দেখি ইমান হাঁহি উঠিছিলে আৰু মানুহজনেও হাঁহি হাঁহি কৈছে পহা পেকেট এটা লৈ লোৱা আকৌ বুলি আজি কিন্তু কেণ্টিনখনত বস্তু ইমান বেছি নাই দেখিছেনে খালী খালী হৈ আছে সেইকাৰণে মানুহৰো ভিৰ নাই যেতিয়া বস্তু আহে অ' মা মানে একদম ভৰি দিবলৈ ঠাই নোহোৱা হৈ যায় ইমান মানুহ হয় আৰু মানুহবিলাকে যে ইমান বস্তু লৈ যায় কি কৰে কৰে আৰু দেই একেবাৰে দোকান দিবলৈ নিয়া নিচিনা বস্তু লৈ যায় আৰু ময়ো আজি বহুত বেছি বস্তু লৈ ল'লোঁ দেই আপোনালোকে বাৰু হাজবেণ্ডৰ পৰা মোৰ নিচিনা গালি খায়নে যেতিয়া দৰকাৰ নোহোৱা বস্তুটো কেণ্টিনৰ পৰা উঠাই লৈ অহা হয় কেণ্টিনৰ ওচৰতে আকৌ পকৰীৰ দোকান এখন আছিলে নহয় তাতে গৈ মেলি পকৰী বেড চপ কিবা কিবি অলপমান খাই ললোঁ A few moments later 2000 হে গাইজ কেণ্টিনৰ পৰা আহিলোঁ আৰু ফ্ৰেছ হৈ মেলি এতিয়া আমি ভাত খাব লৈছোঁ কেণ্টিন যোৱাৰ আগতে মই ভাতসাজ বনাই থৈ গৈছিলোঁ বাৰু হে গাইজ এতিয়া আমি গৈ আছোঁ মুভি চাবৰ কাৰণে আমি ছানডে গৈছিলোঁ মুভি চাবৰ কাৰণে কিন্তু হাউচফুল হৈ আছিলে সেইকাৰণে চাব নাপালোঁ ঘৰলৈ তিতি বুৰি গুচি আহিলোঁ ঘূৰি আৰু আজি সেইকাৰণে অকণমান সোনকালে গৈছোঁ যাতে চাবলৈ পাৰোঁ আৰু মুভি লাগি আছে কালকি কেনেকুৱা কি হয় নাজানো কিন্তু চাবলৈ গুচি আহিলোঁ আৰু বাকী আমি আজি আহিছোঁ চুৰিয়াত চাবৰ কাৰণে ইয়াত চাৰে ছটাৰ পৰা মুভি ষ্টাৰ্ট হয় তো এতিয়া সেইকাৰণে বাহিৰতে ৰৈ আছোঁ আমি অকণমান সোনকালে আহিলোঁ ছিট নাপাম বুলি তো কেনেকুৱা হয় চাবৰ কাৰণে আপোনালোকক জনাম বাৰু এইফালে মানুহজনে টিকেট কাউণ্টাৰত টিকেট লৈ লৈছে আৰু দুখ মনেৰে টিকেটটো লৈ আছে দেখিছেনে মানে আমি আহোঁতেই তেখেতে কেণ্টিন কাৰ্ডখন লৈ আহিছিলে আৰু ক'ৰবাত পেলাই থৈ মেলি আহিলে ক'ত বা পেলালে কি একোৱে নাজানো ঘৰ গৈহে গম পাম লৈ আহিছিলে নে নাই সেইটো তেখেতৰ মনত নাই মানে এতিয়া হ'ল ব্ৰেক টাইম আৰু ব্ৰেক টাইমত আমি খাব লৈছোঁ মমো ইয়াতে নন ভেজ মমোটো যে খুব ধুনীয়া বনায় মানে বহুত টেষ্টি হয় খাবৰ কাৰণে তাৰে আমি এক প্লেট লৈ লৈছোঁ খাবৰ কাৰণে হে গাইজ ফাইনেলি আমি চাই মেলি আহিলোঁ একদম মানে মোৰ চুৰ ঘূৰাই গ'ল দেই কেনেকুৱা ডেঞ্জাৰ বনাইছে নহয় আপোনালোকে যদি চোৱা নাই চাব ভালেই হয় বাৰু মই কিন্তু একো বুজিয়ে নাপালোঁ লাষ্টলৈকে বাকী চাই কিন্তু ভালেই লাগিলে এতিয়া ঘৰ গৈ থাকোঁ বহুত ৰাতিয়ে হৈ গ'ল আৰু চিনেমাখন বহুত দীঘল আছিলে বাৰু তেন্তে আজিৰ ভিডিঅ'টি আপোনালোকে কেনেকুৈ পালে চাই কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ আকৌ নেক্সট এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই